Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধু সকল আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈছো অন্যটি গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজিৰ আমাৰ ভিডিঅ'ৰ মূল বিষয়বস্তু হৈছে আমাৰ ৰাখিবলগীয়া আসাম পুলিচৰ যদি এছা এক্সামিনেশ্যন আছে এছা এক্সামিনেশ্যন আমাৰ চিলেবাছৰ মেথছ পাৰ্টৰ এটা গুৰুত্বপূৰ্ণ টপিক আৰু টপিকটো হ'ল চিম্পল ইকুৱেশ্যন বা আমাৰ সৰল সমীকৰণ আৰু এইটো হ'ব আমাৰ এইটো টপিকৰ ওপৰত প্ৰথম পাৰ্ট ইয়াৰ পিছত আমাৰ নেক্সট পাৰ্টত ইয়াৰ বাকীখিনি অংশ কিছু শিকিবলগীয়া আছে সেইখিনি আপোনালোকে ভিডিঅ'টোৰ শেষত গম পাব যে আৰু কি কি শিকিবলগীয়া থাকি গ'ল সেই ভিডিঅ'টো শেষলৈকে চাব আৰু গোটেইখিনি কথা জানিবলৈ চেষ্টা কৰিব যিহেতুকে আমি সৰল সমীকৰণৰ কথা শিকিছোঁ গতিকে প্ৰথমতে আমি জানিব লাগিব যে সৰল সমীকৰণনো কি ইয়াত লিখিছোঁ যে কিছুমান সমীকৰণ বা মুক্ত বাক্যৰ দুটা অংশৰ মাজত সমান চিন থাকিলে তাক সমীকৰণ বুজে অৰ্থাৎ যদি সেই দুটা এটা মুক্ত বাক্যৰ দুটা অংশ বা যিকোনো এটা সমীকৰণৰ মাজত দুটা ছেকশ্যনৰ মাজত সমান চিন থাকে অৰ্থাৎ দুইফালে যদি সমান বুজায় তেন্তে তাক আমি সৰল সমীকৰণ বুলিব পাৰোঁ যেনে কিছুমান উদাহৰণ হ'ল এ বাই থ্ৰী প্লাছ ছিক্স ইজ ইকুৱেল টু নাইন বা টুৱাইচ এক্স মাইনাছ এইট ইজ ইকুৱেল টু ফ'ৰ এইবোৰ আমাৰ কিছুমান সৰল সমীকৰণৰ উদাহৰণ সাধাৰণতে আমি যেতিয়া এটা সৰল সমীকৰণ সমাধান কৰিম তেতিয়া তাৰ যিটো অজ্ঞাত মান বা যিটো চলক তাৰ মানটো উলিওৱা হয় বা উলিয়াব লাগে গতিকে কেনেকুৱা ধৰণে উলিয়াব লাগে তাৰ কিছুমান নিয়ম আমি ইয়াত সংযোজন কৰিছোঁ আপোনালোকে এইখিনি স্ক্ৰীনশ্বট মাৰি লওক আৰু ভালদৰে বুজি ল'বলৈ চেষ্টা কৰিব আৰু এই নিয়মখিনি আমি ব্যৱহাৰ কৰি এতিয়া কেইটামান আমি সমস্যা সমাধান কৰিম সৰল সমীকৰণৰ তাৰপৰা আপোনালোকে ভালদৰে নিয়মখিনিও বুজি পাব আৰু কেনেকুৱা ধৰণৰ সমাধান কৰিব পাৰি সেইখিনিও বুজি পাব গতিকে আহকচোন এতিয়া আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ যাওঁ আৰু এইখিনি জানিবলৈ চেষ্টা কৰোঁ এতিয়া আমি নিয়মখিনি জনাৰ পিছত প্ৰেক্টিকেলি আমি এইকেইটা কেনেদৰে সমাধান কৰিব পাৰোঁ সেইটো জানিবলৈ আমি চাৰিটা ইয়াত সমীকৰণ লৈ আহিছোঁ সৰল সমীকৰণ সেইকেইটা আমি এটা এটাকৈ সমাধান কৰি শিকিবলৈ চেষ্টা কৰিম প্ৰথম যিটো আমাৰ আছে এইটো হৈছে এক নম্বৰটো এইটো হৈছিল যে আমাৰ এক্স প্লাছ থ্ৰী ইজ ইকুৱেল টু জিৰ' গতিকে এক্স প্লাছ থ্ৰী ইজ ইকুৱেল টু জিৰ' যদিহে আমি এইটো সমাধান কৰিব লাগে তেন্তে এইটো আমি প্ৰথমতে আমাৰ নিয়ম অনুসৰি আমাৰ যিটো ইয়াত চলক আছে চলকটো এফাল কৰি লওঁ অৰ্থাৎ ইয়াত এক্সটো হ'ব ইয়াত চলক গতিকে এক্সটো আমাৰ এইফালে থাকিব তাৰপিছত আমাৰ নেক্সট এই যিটো থ্ৰী আছে এই থ্ৰীটো আমি সমান চিনৰ সেইফালে লৈ যাব পাৰোঁ সেইফালে লৈ গ'লে অলৰেডি আমাৰ ইয়াত এটা জিৰ' আছে আৰু এইটো আছে আমাৰ ইয়াত প্লাছ আমাৰ যিটো সংখ্যা থাকিব সেই সংখ্যাটোৰ বাওঁফালে যিডাল চিন থাকে সেই চিনডালেই আমি সংখ্যাটোৰ লগত সংলগ্ন কৰিম অৰ্থাৎ ইয়াত আমাৰ থ্ৰীৰ আগত প্লাছ আছে মানে এই প্লাছডালহে আমাৰ থ্ৰীৰ আগৰ চিন গতিকে এতিয়া যেতিয়া আমি থ্ৰীটোক আমি সমান চিনৰ সোঁফালে লৈ যাম বাওঁফালৰ পৰা সোঁফালে লৈ যাম সেই এই চিনডাল ইয়াত মানে চেঞ্জ হৈ যাব ওলোটা হৈ যাব প্লাছ আছিল গতিকে এইডাল আমাৰ ইয়াত মাইনাছ থ্ৰী বুলি লিখিব লাগিব আৰু এনেকৈ যেতিয়া আমি লিখিম তেতিয়াহে আমাৰ অংকটো শুদ্ধ হ'ব ইয়াৰ এটা কথা মন কৰিবলগীয়া যদিহে মই শূন্যটো এইফালে এই গোটেইখিনি এইফালে লৈ আহিলোঁ হয় তেন্তে ইয়াৰ কোনো চিহ্নৰ পৰিৱৰ্তন নহ'ল হয় যিহেতুকে আমি সমীকৰণটোৰ মাত্ৰ এটা অংশহে আমি সমান চিনডালৰ ইফালে সিফালে অনা নিয়া কৰিছোঁ তেতিয়াহে আমাৰ ইয়াত চিনডালৰ পৰিৱৰ্তন হ'ব গতিকে ইয়াত যিহেতু কেৱল তিনিটো সেইফালে লৈ গৈছে সেয়েহে ইয়াৰ চিনডাল পৰিৱৰ্তন হৈছে আৰু হ'লে আমাৰ ইয়াত আল্টিমেটলি আনচাৰটো কি হ'ব এক্সৰ যিটো মান সেই এক্সৰ মানটো আহিব আমাৰ ইয়াত থ্ৰী টু ভেলুলেছ গতিকে চৰি জিৰ' টু ভেলুলেছ গতিকে মাইনাছ থ্ৰী হ'ব গতিকে এনেকুৱা ধৰণে আমি সমাধান কৰিব পাৰোঁ এইবাৰ আমি ইয়াত দুই নম্বৰটো ছল্ভ কৰিম দুই নম্বৰটো মোক এনেকুৱা ধৰণে দিয়া আছে যে টুৱাই ছিক্স মাইনাছ এইট ইজ ইকুৱেল টু ফ'ৰ এইটো আমাৰ দিয়াই আছে গতিকে এইটো যদিহে আমি সমাধান কৰিব লাগে আগৰ দৰে আমি একেই কৰি লওঁ আমাৰ ইয়াত এইটো চলক আছে চলকটো আমি ইয়াত এনেকুৱা ধৰণে ৰাখি থৈছোঁ ধ্ৰুৱক ৰাখিৰ লগত এইটো ধ্ৰুৱক ৰাখি বুলি ক'ব পাৰি তাৰপাছত আমাৰ ইয়াত ফ'ৰটো অলৰেডি ইয়াত আছেই এই যিটো মাইনাছ এইট আছে এইটো আমি সোঁফালে লৈ যাওঁ লৈ যোৱাৰ পৰা এই মাইনাছ চিনডাল আমাৰ ইয়াত হ'ব প্লাছ আকৌ আমি আবাৰ কৈ দিছোঁ যিহেতুকে গোটেইখিনি আমি আদান প্ৰদান কৰা নাই সেয়েহে ইয়াৰ চিনডাল পৰিৱৰ্তন হ'ব তাৰপিছত আমাৰ টুৱাই ছিক্সটো ইয়াত থাকিলেই চাৰিৰ লগত আঠ যোগ কৰিলে হ'ব আমাৰ বাৰ তাৰপিছত আমাৰ ইয়াত এক্সটো থাকি যাব এতিয়া ইয়াত এটা মন কৰিবলগীয়া আছে এই এক্সৰ লগত ইয়াত যদি টু আছে টুটো পূৰণ হৈ আছে এই পূৰণটো আমি দেখা নাপাওঁ কাৰণ এইটো ডট পূৰণ বুলি কওঁ ইয়াত এটা ডট আছে অৰ্থাৎ এইটো এটা ডট পূৰণ কিন্তু এইটো আমাৰ এটা পূৰণ হৈ আছে গতিকে যেনেকুৱা ধৰণে মাইনাছ থাকিলে প্লাছ হয় প্লাছ থাকিলে মাইনাছ হয় আগৰ অংকটোত ইয়াত
প্লাস আছিল, গতিকে আমি এইফালে নিওঁতে মাইনাছ আছে, এবাৰ মাইনাছ আছিল প্লাছ আছে, ঠিক তেনেকুৱা ধৰণে যদি পূৰণ হৈ থাকে তেন্তে হৰণ হ'ব আৰু যদি হৰণ হৈ থাকে তেন্তে পূৰণ হ'ব। ইয়াত আমাৰ এক্স টু এক্সৰ ঠাইতে থাকিব আগৰ পৰাই আছে আৰু আমাৰ এই টু টু ইয়াৰ লগত পূৰণ হৈ আছিল, এইটো এইফালে লৈ যোৱাৰ লগে লগে হ'ব হৰণ আৰু হৰণ কাক কৰিব বাৰটোক হৰণ কৰিব। গতিকে আমি ইয়াৰ যিখিনি আনচাৰ পাম সেইটোৱে হ'ব ইয়াত এক্সৰ মান, গতিকে আমি দুইৰে বাৰ হৰণ কৰিলে আমি পাওঁ ছয়, গতিকে আমাৰ ইয়াত এক্সৰ মান হ'ব ছয়। গতিকে এনেকুৱা ধৰণে আমি সমাধান কৰিব পাৰোঁ। নেক্সট আমাৰ ইয়াত এতিয়া তিনি নম্বৰটোৰ মাজলৈ আহিছোঁ, তিনি নম্বৰটো আমি কেনেকুৱা ধৰণৰ সমাধান কৰিব পাৰোঁ অলপ চাই লওঁ। তিনি নম্বৰটো আমাৰ এনেকুৱা ধৰণে দিয়া আছে, এইটো আমাৰ তিনি নম্বৰটো, বাৰু আকৌ আমি ইয়াত লিখি লৈছোঁ যে এক্স বাই টু মাইনাছ এক্স বাই থ্ৰী ইজ ইকুৱেল টু ওৱান, এইটো আমাৰ দিয়া আছিল, এতিয়া আমি এইটো ইয়াত সমাধান কৰিব লাগিব। যিহেতুকে আমাৰ ভগ্নাংশ আছে আৰু মাজত বিয়োগ চিন আছে, সেয়েহে আমি ইয়াত ভগ্নাংশৰ বিয়োগ কৰিম। এইটো কৰিলে কি হ'ব, আমাৰ দুই আৰু তিনিৰ যিটো লসাগু আমি লসাগু উলিয়াব জানিব লাগিব, গতিকে দুই আৰু তিনিৰ লসাগু যিহেতুকে দুইটাই মৌলিক সংখ্যা, গতিকে এইটোতো পূৰণফলে হ'ব লসাগু, অৰ্থাৎ দুই পূৰণ তিনি যোগ কৰিলে আহিব আমাৰ ছিক্স। এতিয়া ভগ্নাংশৰ যোগ বিয়োগ কৰিবলৈ গ'লে আমাৰ এইটো কৰিব লাগে দুইৰে ছয় হৰণ কৰিলে তিনি হয়, গতিকে তিনিৰ লগত এক্স পূৰণ কৰিলে থাৰ্টি ছিক্স আৰু তিনিৰে ছয় হৰণ কৰিলে দুইবাৰ যায়, গতিকে ইয়াত মাইনাছ চিক্স আছে মাইনাছটো থাকিয়ে যাব, গতিকে দুইৰ লগত এক্স পূৰণ কৰিলে হ'ব টু এক্স ইজ ইকুৱেল টু ওৱান। তাৰপিছত আমাৰ নেক্সট পৰ্যায়ত ছিক্স থাকিব ইয়াত আৰু আমাৰ এইটোৰ পৰা এইটো মাইনাছ কৰিলে তিনিটা এক্স, ইয়াত একো নাই মানে আগৰ ফালে একো চিন নথকা মানে প্লাছ চিন থকা বুজায়, গতিকে যিহেতুকে প্লাছ চিন থকা বুজায়, প্লাছ চিন থকা মানে আপোনালোকে মনত ৰাখিব, প্লাছ চিন থকা মানে আপোনালোকে জমা বুলি ধৰিব আৰু মাইনাছ চিন থকা মানে সদায় থাৰত থকা বুলি ধৰিব। গতিকে যদিহে আমি ইয়াত তিনিটা এক্স জমা আছে আৰু দুটা এক্স থাৰত থকা বুলি ধৰি লওঁ তেন্তে আমাৰ এটা এক্স জমাই ৰৈ যাব, ইয়াত আপোনালোকে ওৱান লিখিবও পাৰে বা নিলিখিলেও এইটোৰ ভেলু কেৱল এক্সে বুজাব। তাৰপিছত আমাৰ ইয়াত ওৱান আছেই, আমি ইতিমধ্যে আগৰ অংকটোত আমি উল্লেখ কৰিছিলোঁ যে যদিহে পূৰণ থাকে হৰণ হয় আৰু হৰণ থাকিলে পূৰণ হয়। এবাৰ আমাৰ ওৱান এক্সক ছিক্সে হৰণ কৰি আছিল, গতিকে এইটো যদি সেইফাললৈ যাম এইটো তেতিয়া কি হ'ব ইয়াত পূৰণ, অৰ্থাৎ ওৱান এক্সটো ইয়াত থাকিয়ে গ'ল ছিক্সটো সেইফালে গৈ কি হ'ব আমাৰ ওৱানৰ লগত পূৰণ হ'ব। ওৱানৰ লগত পূৰণ হ'লে আমি জানো যিহেতু এক্সৰ ওৱানৰ লগত যিকোনো এটা পূৰণ কৰিলে সেইটোৱে থাকে, গতিকে আমি ইয়াত এক্স লিখিব পাৰোঁ আৰু ছিক্সৰ লগত আমাৰ ওৱান পূৰণ কৰিলেও হ'ব ছিক্স, আল্টিমেটলি এইটোৰ এনচাৰো আহিল আমাৰ ছিক্স। গতিকে এনেকুৱা ধৰণে আমি সমাধান কৰিব পৰা আশা কৰোঁ আপোনালোকে বুজি পাই আছে। নেক্সট আমি ইয়াত যিটো চাৰি নম্বৰ, এতিয়া এই চাৰি নম্বৰটো ছল্ভ কৰি দিম। আমাৰ চাৰি নম্বৰটো এনেকুৱা ধৰণে দিয়া আছিল যে থাৰ্টিন এক্স মাইনাছ টেন ইজ ইকুৱেল টু নাইন এক্স প্লাছ ফৰ্টিন, এইটো আমাৰ দিয়া আছে, এইটো আমি লিখি লৈছোঁ, এতিয়া আমি এইটো ইয়াত সমাধান কৰিম, এইটো দিয়া আছিল এইটো আমি ইয়াত এতিয়া সমাধান কৰিম। আমাৰ নিয়ম অনুসৰি চলকযুক্ত যিবোৰ পদ সেইবোৰ এফাল কৰি লওঁ, থাৰ্টিন এক্স আৰু এইটো চলক আছে, গতিকে ইয়াৰ লগত প্লাছ চিন আছে, এইফালে লৈ আহিলে মাইনাছ নাইন এক্স হ'ব। ঠিক তেনেকুৱা ধৰণে ফৰ্টিনটো আগৰ পৰা ইয়াত আছে আৰু টেনটোৰ আগত মাইনাছ চিন আছে, এইফালে নিলে হ'ব প্লাছ টেন। গতিকে এতিয়া আমি আগতে ইতিমধ্যে কোৱাৰ দৰে ইয়াৰ থাৰ্টিনৰ আগত একো চিন নাই মানে প্লাছ চিন আছে, গতিকে আমাৰ এইটো জমা আছে আৰু নটা এক্স থাৰত আছে, গতিকে যদি আমাৰ তেৰটা এক্স জমা আৰু নটা এক্স থাৰত থাকে তেন্তে আমি গোটেইখিনি লেনদেন কৰাৰ পিছত আমাৰ ইয়াত চাৰিটা এক্স জমা ৰৈ যাব, অৰ্থাৎ পজিটিভ এক্স জমা ৰৈ যাব, যিটো আমি নিলিখিলেও হয় পজিটিভ, আৰু চৈধ্যৰ লগত দহ যোগ কৰিলে হ'ব আমাৰ টুৱেণ্টি ফ'ৰ। এতিয়া আমাৰ যিহেতুকে ইয়াত ফ'ৰৰ লগত এক্সটো পূৰণ হৈ গৈছে, গতিকে কেৱল এক্সটো থাকিলে ফ'ৰটো এইফালে গ'লে কি হ'ব হৰণ টুৱেণ্টি ফ'ৰ বাই ফ'ৰ। ইয়াত এটা কথা মন কৰিবলগীয়া, আপোনালোকে এইটো কথা জনা ভাল যে যেতিয়া আমাৰ পূৰণ হৰণ কৰা যায় তেতিয়া কিন্তু চিনডালৰ আকৌ পৰিৱৰ্তন নহয়, যদিহে আমাৰ যোগ বিয়োগৰ কৰা যায় তেতিয়াহে আমাৰ সেইফালে গ'লে মাইনাছডাল প্লাছ বা প্লাছডাল মাইনাছ হ'ব, কিন্তু আমাৰ পূৰণ হৰণৰ ক্ষেত্ৰত চিনডালৰ পৰিৱৰ্তন নহয়, আমাৰ কেৱল হৰণ থাকিলে পূৰণ আৰু পূৰণ থাকিলেহে হৰণ হ'ব, কিন্তু তাৰ চিনৰ পৰিৱৰ্তন নহয়, অৰ্থাৎ ইয়াৰ লগত প্লাছ চিন আছে মানে এইফালে গ'লে এইটো মাইনাছ নহয় প্লাছ চিনেই থাকিব, কেৱল ইয়াত পূৰণ হৈ থকাৰ বাবে এইফালে অহাৰ বাবে এইটো হৈ গ'ল হৰণ। এতিয়া আমাৰ যিহেতুকে আমি জানো ফ'ৰেৰে টুৱেণ্টি ফ'ৰক হৰণ কৰিলে ছয়বাৰ যায়, গতিকে আমাৰ ইয়াত এক্সৰ ওৱান হ'ব ছিক্স, গতিকে এইটোতো আমাৰ এক্সৰ ওৱান ছিক্সেই ওলাল,
আশা করিম আপনাদের এইটা ভালদরে বুঝি পালে। এটা ইয়াত একটা গুরুত্বপূর্ণ কথা আছে যে আমার জেনারেল কি হয় আমার যখন কম্পারেটিভ এক্সামিনেশন বা আমার এসআই পরীক্ষার বাবে যখন কোয়েশন আসব সেই কোয়েশন এনেকা ধরনের আমার সমাধান কৰিব দিব পাৰে বা এনেকুৱা ধৰণে নিদি কিনে আমাক অন্য প্ৰকাৰে দিব পাৰে, যেনেকুৱা ধৰণে আমাৰ কিছুমান সমীকৰণ বা ডেটকৰ বয়স ইমান, পুটিকৰ বয়স ইমান, টেণ্টেকাৰ বয়স কিমান হ'ব, এইবোৰ যে আমাৰ সমীকৰণ থাকে তেনেকুৱা ধৰণেও আহিব পাৰে। সেয়েহে আপোনালোকৰ ওচৰলৈ আজি ইন্ট্ৰডাকশ্যন সহকাৰে কেনেকুৱা ধৰণে আমি সমাধান কৰিব পাৰোঁ সেইখিনি লৈ আহিছোঁ। ইয়াৰ নেক্সট যিটো দুই নম্বৰ পাৰ্ট আহিব, সেই দুই নম্বৰ পাৰ্টটোত আমি ইয়াৰ কিছুমান সমাধান লৈ আহিম, সমস্যাৰ সমাধান লৈ আহিম যিবোৰ আমি সৰল সমীকৰণৰ জৰিয়তে কৰিব পাৰোঁ। গতিকে যদিহে আজি আপোনালোকে চোৱা ভিডিঅ'টোত কিবা কিউৰি থাকি গ'ল তেন্তে নিশ্চিতভাৱে কমেণ্ট ছেকশ্যনত জনাব, আমি সেইখিনি সমাধান কৰি দিবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্ট টু ছেভ।